एल पी जि सिलिंडार ग्राहकर बाबे एटा सुखबर लै आहिछो। सिलिंडार आपुनि बुक करक, लाभ करक, 50 टका पर्यन्त रेहाय। এটা সুখবর, এটা ভাল খবর দর্শকক দি আছো। যে সময় সিলিন্ডার মূল্য বৃদ্ধি হয়েছে তেনে সময় আহিছে এই ভাল খবরটো। সিলিন্ডার বুক করে আপুনি লাভ করক 50 টাকা পর্যন্ত রেহাই। এল পি জি সিলিন্ডার গ্রাহকলৈ 50 টাকার ক্যাশব্যাক দিয়া হব। ইন্ডিয়ান অয়েল কর্পোরেশন লিমিটেডর গ্রাহকলৈ এই অফার দিয়া হয়েছে। ইয়ার বাবে গ্রাহকে অ্যামাজন পের জৰিয়তে বুকিং করব লাগিব। প্রথমবার লেনদেন করা গ্রাহকে পাব 50 টাকা পর্যন্ত রেহাই। এই মুহূর্তৰ এই গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ দি আছো। সিলিণ্ডাৰ বুক কৰি আপুনি 50 টকা পৰ্যন্ত ৰেহাই পাব। এল পি জি চিলিণ্ডাৰ গ্ৰাহকৰ বাবে এটা বাম্পাৰ অফাৰ আহিছে। 50 টকাৰ কেচবেক আপুনি লাভ কৰিব পাৰিব। ইয়াৰ বাবে গ্ৰাহকে এমাজন পেৰ জৰিয়তে বুকিং কৰিব লাগিব। প্ৰথমবাৰ লেনদেন কৰা গ্ৰাহকে 50 টকাৰ পৰ্যন্ত ৰেহাই লাভ কৰিব। ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ গ্ৰাহকলৈ এই অফাৰ দিয়া হৈছে। যে সময়ত সিলিন্ডাৰ মূল্য বৃদ্ধি হৈ আছে আৰু তেনে সময়ত এল পি জি চিলিণ্ডাৰৰ গ্ৰাহকৰ বাবে এটা সুখবৰ দি আছো। ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ গ্ৰাহকসকলৰ বাবে এই অফাৰ, এই বিশেষ সুবিধা। এল পি জি চিলিণ্ডাৰ বুক কৰক আৰু লাভ কৰক 50 টকাৰ কেচবেক। প্ৰথমবাৰ লেনদেন কৰা গ্ৰাহকে পাব 50 টকাৰ কেচবেক। এই মুহূৰ্তত দিছোঁ আন এক খবৰ, কিদৰে বুকিং কৰিব এল পি জি চিলিণ্ডাৰ। ইয়াৰ বাবে এমাজন পেত এপত ক্লিক কৰিব লাগিব। কিদৰে বুক কৰিব এল পি জি চিলিণ্ডাৰ, ইয়াৰ বাবে এমাজন পে এপত আপুনি ক্লিক কৰিব লাগিব। এমাজন পেৰ পেমেণ্ট অপশ্যনত ক্লিক কৰিব লাগিব। ইয়াৰ পিছত গেছ ছাৰ্ভিচ প্ৰভাইডাৰ নিৰ্বাচিত কৰিব লাগিব। আই অ চি এলত ক্লিক কৰাৰ পিছত পঞ্জীভূত নম্বৰ বা এল পি জি নম্বৰ দিব লাগিব। ইয়াৰ পিছতে সিলিণ্ডাৰৰ নিৰিখ পৰিশোধ কৰিব লাগিব। পেমেণ্ট কৰাৰ পিছতেই এমাজন ৱালেটত 50 টকাৰ কেচবেক লাভ কৰক আপুনি। মূল্য বৃদ্ধিৰ সময়ত গ্ৰাহকৰ বাবে আই অ' চি এলে দিছে এই বাম্পাৰ অফাৰ। পুনৰ জনাইছোঁ, কিদৰে আপুনি এল পি জি এই চিলিণ্ডাৰ বুক কৰিব পাৰিব। ইয়াৰ বাবে এমাজন পেত আপুনি এপত গৈ ক্লিক কৰিব লাগিব। এমাজন পেৰ পেমেণ্ট অপশ্যনত গৈ ক্লিক কৰক। ইয়াৰ পিছত গেছ ছাৰ্ভিচ প্ৰভাইডাৰ নিৰ্বাচিত কৰিব লাগিব। আই অ' চি এলত ক্লিক কৰাৰ পিছত পঞ্জীভূত নম্বৰ বা এল পি জি নম্বৰ দিব লাগিব। ইয়াৰ পিছতে চিলিণ্ডাৰৰ নিৰিখ পৰিশোধ কৰিব লাগিব। পেমেণ্ট কৰাৰ পিছতে এমাজন ৱালেটত 50 টকাৰ কেচবেক লাভ কৰিব আপুনি। মূল্য বৃদ্ধিৰ সময়ত গ্ৰাহকৰ বাবে আই অ' চি এলে দিছে এই বাম্পাৰ অফাৰ। গতিকে পলম নকৰি আপুনি এমাজন পেৰ জৰিয়তে এই চিলিণ্ডাৰ বুক কৰক, লাভ কৰক 50 টকা পৰ্যন্ত ৰেহাই।